হৈ যোৱা বাহনখনক যে জুনমণিক বহাই থোৱা হৈছিল ড্ৰাইভিং ছিটত, তাৰ পাছত ষ্টেয়াৰিঙৰ ফিংগাৰপ্ৰিণ্ট লোৱা হৈছিল নে? জুনমণিৰ দুৰ্ঘটনাগ্ৰস্ত সেই বাহনখনৰ ষ্টেয়াৰিঙৰ ফিংগাৰপ্ৰিণ্ট কিয় লোৱা হোৱা নাছিল তাক লৈ এতিয়া ডাঙৰ প্ৰশ্ন উত্থাপিত হৈছে। উল্লেখ কৰিব লাগিব যিহেতু ঘটনা সংঘটিত হোৱাৰ 15 মিনিট পাছতে জখলাবন্ধা আৰক্ষী স্পটত উপস্থিত হৈছিল। তাৰ পাছতে গাড়ীখনৰ অৱস্থা দেখি সকলোৱে প্ৰশ্ন কৰিছে যে জুনমণিৰ একো নহ'ল নে, হাত ভৰি নিছিগিল নে, কাৰণ গাড়ীখনৰ অৱস্থা সকলোৱে দেখিছিল, ভাঙি চুচুৰময় হৈ গৈছিল সেই বাহনখনৰ, আৰু সেইখন বাহনৰ ভিতৰত বহাই থোৱা হৈছিল জুনমণিক। আৰু ইতিমধ্যে এম্বুলেঞ্চৰ চালকগৰাকীয়ে উল্লেখ কৰিছে যে বাহনখনৰ পৰা অতি সহজে জুনমণিক উলিওৱাব পৰা গৈছিল। জুনমণিৰ গাড়ীখনৰ দুৱাৰ অতি সহজে খোল খাইছিল, গাড়ী দুৱাৰ খোলাৰ লগে লগে খালি পৰিছিল জুনমণিৰ আভা। আৰু জুনমণিৰ আভাই গাড়ীখন চলাই আহিছিল নে নাই, ষ্টেয়াৰিঙৰ ফিংগাৰপ্ৰিণ্ট লোৱা হৈছিল নে তাক লৈ এতিয়া সকলোৱে প্ৰশ্ন উত্থাপন কৰিছে। কাৰণ যদিহে জুনমণিৰ আভাই গাড়ীখন চলাই আহিছিল, দুৰ্ঘটনাটো বিশেষকৈ গাড়ীখনৰ দৃশ্য লক্ষ্য কৰিলে সকলোৱে অনুমান কৰিব পাৰিব যে ড্ৰাইভিং ছিটত থকা মানুহজনৰ অৱস্থা কি হ'ব পাৰে, তেওঁ সন্মুখভাগত কিয় কোনো ধৰণৰ আঘাত পোৱা নাছিল। উল্লেখ কৰিছে ইতিমধ্যে এই সন্দৰ্ভত মন্তব্য কৰিছিল যিগৰাকী এম্বুলেঞ্চৰ চালকে জুনমণিৰ আভাৰ মৃতদেহ উলিয়াইছিল সেই বাহনখনৰ পৰা। বাহনখনৰ অৱস্থা দেখি হয়তো লক লাগি যাব লাগিছিল বাহনখনৰ দুৱাৰ, কিন্তু অতি সহজেই লক ভাঙি উলিয়াব পৰা গৈছিল, অতি সহজেই জুনমণিৰ আভাক উলিয়াব পৰা গৈছিল বাহনখনৰ পৰা, কেনেকৈ প্ৰশ্ন কৰিছে এতিয়া সকলোৱে। এই মুহূৰ্তৰ খবৰ বিগ আপডেট আমি লৈ আহিছোঁ, জুনমণিৰ আভাৰ মৃতদেহ অতি সহজে কেনেকৈ উলিয়াব পৰা গৈছিল, জুনমণিৰ দুৰ্ঘটনাগ্ৰস্ত বাহনখনৰ ষ্টেয়াৰিঙৰ ফিংগাৰপ্ৰিণ্ট লোৱা হৈছিল নে নাই, জুনমণিৰ মৃত্যুৰ তদন্তৰ ওপৰত চকু ৰাখিছে অসমবাসী ৰাইজে, সকলো আছে জুনমণিৰ আভাৰ মাতৃৰ সৈতে, যিহেতু জুনমণিৰ আভাৰ মাতৃয়ে ইতিমধ্যে বহু কথা কৈছে, জুনমণিৰ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন ভয়ানক ভুল ইতিমধ্যে উল্লেখ কৰিছে প্ৰতাপ চন্দ্ৰ শৰ্মা নামৰ সেইগৰাকী ফৰেনচিকৰ প্ৰাক্তন মুৰব্বীয়ে, জুনমণিৰ তদন্তত খেমাহি কৰাৰ অভিযোগ, তদন্ত কৰাৰ পূৰ্বে নষ্ট কৰিলে নেকি বহু প্ৰমাণ, বহু কলা অধ্যায় মচি পেলাবলৈ চেষ্টা কৰা হ'ল নেকি জুনমণিৰ আভাৰ সৈতে, আৰু জুনমণিৰ আভাৰ হত্যা কৰি সম্পূৰ্ণৰূপে মচি পেলোৱাৰ চেষ্টা আৰক্ষীয়ে চলাইছে নেকি, সেই প্ৰশ্ন অসমবাসী ৰাইজে কৰিছে। অসমবাসী ৰাইজে বিচাৰিছে উচিত তদন্ত, নগৰ এছ পি লীনা দলেৰ ওপৰত অসমবাসী ৰাইজৰ সন্দেহৰ সৃষ্টি হৈছে, কিয় এই পৰ্যন্ত লীনা দলে অহা নাই তদন্তৰ আওতাত, তাক লৈও সকলোৱে এতিয়া প্ৰশ্ন কৰিছে। কাৰ আশীৰ্বাদ পুষ্ট হৈ লীনা দলে এতিয়াও বহি আছে নিজৰ ঠাইত, য'ত নেকি লীনা দলে বহি থকা সেই ঠাইতে নগাঁৱতে ৰদবদল হ'ল আৰক্ষীৰ। জুনমণিৰ দুৰ্ঘটনাগ্ৰস্ত বাহনখনত কেনেধৰণে জুনমণি আছিল চাব বিচাৰিছিল অসমবাসী ৰাইজে, কিন্তু কোনো এখন ফটো কোনো এটা ভিডিঅ' নকৰিলে জখলাবন্ধা আৰক্ষীয়ে। আমি দেখুৱাইছোঁ বাহনখন, আপুনি যদি বাহনখন চাই, ইতিমধ্যে অসমবাসী ৰাইজে বাহনখন দেখিছে, তথাপি আমি দেখুৱাইছোঁ বাহনখনৰ সন্মুখভাগ ভালদৰে চাওক, ভাঙি চুচুৰময় হৈ গ'ল, ভগা চিগাক দিব পৰা অৱস্থা হৈ গ'ল এইখন বাহনৰ। কিন্তু এইখন বাহন এনেধৰণৰ এক দুৰ্ঘটনা হোৱাৰ পাছত যদিহে ড্ৰাইভিং ছিটত সঁচাকৈ জুনমণি আছিল, সঁচাকৈ যদি এয়া দুৰ্ঘটনা হয়, তেনেহ'লে জুনমণিৰ আভাৰ অৱস্থাটো কি হ'ব লাগিছিল? জুনমণিৰ আভাৰ মুখমণ্ডলত এক চিনো কোনো ধৰণৰ চিন নাছিল, কোনো ধৰণৰ আঘাত নাছিল, গাড়ীৰ গ্লাছৰ টুকুৰা এটাও নালাগিল নে জুনমণিৰ আভাৰ মুখত, বা জুনমণিৰ আভাৰ সন্মুখভাগত কোনো ধৰণৰ এক্সটাৰ্নেল ইঞ্জাৰী কিয় নহ'ল, কিয় তেজ নোলালে কোনো ধৰণৰ, তাক লৈ সকলোৱে প্ৰশ্ন উত্থাপন কৰিছে। ইণ্টাৰনেল ইঞ্জাৰীৰ অৰ্থ আমি কি বুজিম? জুনমণিৰ আভাক ৰ'দেৰে কোবাই কোবাই হত্যা কৰাটো সঁচা নেকি? সকলোৱে প্ৰশ্ন উত্থাপন কৰিছে। এইখন গাড়ীলৈ লক্ষ্য কৰি উল্লেখ কৰিব লাগিব এইখন গাড়ীত থকা ড্ৰাইভিং ছিটত থকা মানুহগৰাকীৰ অৱস্থা কি হ'ব পাৰে। এই গাড়ীখন ভালদৰে চাওকচোন, এনেধৰণৰ দুৰ্ঘটনাৰ পাছত এজন মানুহ ড্ৰাইভিং ছিটত থকা সেই মানুহজনৰ অৱস্থা কি হ'ব পাৰে। কিন্তু সকলোৱে প্ৰশ্ন উত্থাপন কৰিছে যে হ'বই নোৱাৰে এনেধৰণৰ কাণ্ড, এইখন গাড়ীত হয়তো জুনমণিৰ আভা নাছিল, প্ৰথমে গাড়ীখন এইদৰে ভাঙি চেপেটা কৰা হৈছে, তাৰ পাছত হয়তো লাহেকৈ জুনমণিৰ আভাক বহাই দিয়া হৈছে ড্ৰাইভিং ছিটত, সেই সন্দেহ প্ৰতিগৰাকী অসমীয়াই কৰিছে। আৰু প্ৰতিগৰাকী অসমীয়াই এতিয়া বিচাৰিছে যে CBI তদন্ত হ'ব লাগে, আৰক্ষীৰ ওপৰতো কাৰো ভৰসা নাই, কাৰো ওপৰত ভৰসা নাই। আৰক্ষীৰ ক্ষেত্ৰতে যদি তদন্ত এনেধৰণৰ গাফিলতি হয়, তেনেহ'লে সাধাৰণ মানুহৰ বাবে কি হ'ব? আমাৰ ছিষ্টেমটো কেনেধৰণে গৈ আছে? আইনী প্ৰক্ৰিয়াটোৰ কথাটো আমি ক'বলৈ নাযাওঁ, কিন্তু এই আৰক্ষীৰ ছিষ্টেমটো কি হ'বলৈ গৈ আছে? খাকী পোছাকত বাৰে বাৰে দাগ লাগে বিভিন্ন অপৰাধৰ পৃষ্ঠা আমি খুলি আহিছোঁ, কিন্তু এইটো যিটো ঘটনা সংঘটিত হ'ল, এবাৰ অনুমান কৰক, এগৰাকী SI জুনমণিৰ আভা এগৰাকী অসমীয়া ছোৱালীক মাৰি পেলোৱা হ'ল, আৰু তাৰ পাছতে এই আৰক্ষীৰ ছিষ্টেমটোতেই কোনো ধৰণৰ উচিত তদন্ত নাই। আৰক্ষী এগৰাকী মৰি যোৱাৰ পাছত যদি উচিত তদন্ত নহয়, তেনেহ'লে সাধাৰণ মানুহৰ তদন্তৰ কথা আপুনি কেনেকৈ চিন্তা কৰিব? আপোনাৰ যদি কাইলৈ কিবা এটা ঘটনা হয়, তেনেহ'লে আপোনাৰ ভাল এটা তদন্ত হ'ব আৰক্ষীৰ পৰা কিবা আশা কৰিব পাৰিব? আপোনাৰ বাবে আৰক্ষীয়ে ভাল কিবা কৰিব পাৰিব, সেই আশা কোনেও কৰিব যে নোৱাৰে। এতিয়া সকলোৱে কৈছে যে এই ঘটনা সম্পূৰ্ণৰূপে দুৰ্ঘটনা হ'বই নোৱাৰে, সাধাৰণ ঘটনা হ'বই নোৱাৰে। গাড়ীখনৰ অৱস্থালৈ লক্ষ্য ৰাখি ষ্টেয়াৰিঙত ফিংগাৰপ্ৰিণ্ট নাছিল কিয়, তাক লৈ সকলোৱে প্ৰশ্ন উত্থাপন কৰিছে। অসমবাসীয়ে এতিয়া আহ্বান জনাইছে, আমিও অসমবাসীলৈ আহ্বান জনাইছোঁ যে জুনমণিৰ আভাৰ পৰিয়ালটোৰ কাষত থিয় হওক, অসমবাসীৰ ৰাইজৰ জুনমণিৰ আভাৰ পৰিয়ালটোক এতিয়া প্ৰয়োজন, অসমবাসীৰ ছাপোৰ্ট
যিহেতু তেওঁৰ মাতৃ এতিয়া অকলশৰীয়া জুনমণিয়ে এটা সময়ত কৈছিল যে মা তই ছাগলী গৰু পুহিব নালাগে এতিয়াৰ পৰা তই কষ্ট কৰিব নালাগে মই আছো সদায় তোৰ কাষত এবাৰ অনুমান কৰক যেতিয়া এগৰাকী কন্যাই মাকক এনেধৰণে সান্তনা দিয়ে মাকে হয়তো উৎফুল্লিত হৈ পৰে গৌৰৱান্বিত হৈ পৰে সেইগৰাকী মাতৃয়ে নিজৰ সন্তানৰ মৃতদেহ দেখিবলগীয়া হ'ল সেইগৰাকী মাতৃয়ে এতিয়া এজাহাৰ দিছে সেইগৰাকী মাতৃয়ে লিখিছে যে নগৰ এছ পি লীনা দলে এই সমগ্ৰ কাণ্ড কৰিছে লীনা দলে মাটি পঠিয়াইছিল জুনমণিৰ ৰাভাক নিশাৰ ভাগত লীনা দলে জুনমণি ৰাভাৰ মৃত্যুৰ পাছত আহি কোৱাৰ্টাৰত অভিযান চলাইছিল সকলো কথা লিখিছে আৰু তাৰ পাছত আমি প্ৰতিটো দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ এইখন গাড়ীৰ অৱস্থাটো চাওক ভালদৰে এবাৰ এইখন গাড়ীত বাৰু জুনমণি ৰাভাৰ মৃত্যু হৈছেনে হাত ভৰি ছিগি নগ'ল তেওঁৰ মুখমণ্ডলত কোনো আঘাত নাপালে ষ্টেয়াৰিঙত কিয় ফিংগাৰপ্ৰিণ্টৰ কোনো ধৰণৰ ফটো লোৱা নহ'ল ফিংগাৰপ্ৰিণ্ট কিয় লোৱা নহ'ল জুনমণি ৰাভা সঁচাকৈ গাড়ীখন চলাই আহিছিলনে নে গাড়ীখন অন্য কোনোৱে চলাইছিল আভাজ্যোতি ৰাভাৰ কথা ইয়াত উল্লেখ আছে নগাঁৱত জুনমণি ৰাভাক মাতি নিয়াৰ পাছত নিশাৰ ভাগত তিনি পাক ঘূৰাইছিল বৰষুণৰ মাজত আভাজ্যোতি ৰাভাই গাড়ীখন চলাই আছিল তাৰ পাছতে জুনমণি ৰাভাক ৰ'দেৰে কোবাই কোবাই মাৰি পেলোৱা হৈছে তাৰ পাছত এই সমগ্ৰ কাণ্ডৰ ৰূপ দিয়া হৈছে বুলি উল্লেখ কৰিছে যিগৰাকী আৰক্ষীৰ গাড়ী চালক তেওঁ আমি উল্লেখ কৰিব বিচাৰিছোঁ আৰক্ষীৰ সেই গাড়ী চালকগৰাকীৰ অডিঅ' ক্লিপটোৱে খলকণৰ সৃষ্টি কৰিছিল কিন্তু কাৰোবাৰ হেঁচাত সেইগৰাকী আৰক্ষীৰ ড্ৰাইভাৰে পিছত কিন্তু নিজৰ ভাষ্য কিছু সলনি কৰিলে তাক লৈ এতিয়া প্ৰথম সন্দেহ গৈছে আৰক্ষীলৈ যে আৰক্ষীয়ে হেঁচা প্ৰয়োগ কৰিছে আৰু এতিয়া কথাটো লুকুৱাবলৈ চেষ্টা কৰা হৈছে প্ৰতিগৰাকী অসমীয়াই কিন্তু এই ঘটনাৰ উচিত তদন্ত বিচাৰিছে চি বি আই তদন্ত বিচাৰিছে গাড়ীখন ভালদৰে চাওক সকলোৱে দুৰ্ঘটনা দেখিছে দুৰ্ঘটনাৰ বাতৰি আমি বহুত কৰিছোঁ এনেধৰণৰ এক দুৰ্ঘটনা যেতিয়া হয় গাড়ীখনৰ অৱস্থা যদি এনে হয় তেনেহ'লে ড্ৰাইভিং ছিটত থকা মানুহজনক হয়তো গাড়ী কাটি উলিয়াব লগা হ'ল হয় ড্ৰাইভিং ছিটত থকা মানুহজনক ইমান সহজে উলিয়াব পৰা নাযায় হয়তো গাড়ীৰ লক লাগি গ'ল হয় কিন্তু নহ'ল যিগৰাকী এম্বুলেঞ্চৰ ড্ৰাইভাৰ তেওঁ উল্লেখ কৰিছে যে অতি সহজে গাড়ীখন খোল খাইছে আৰু গাড়ীৰ দুৱাৰ খোলাৰ লগে লগে জুনমণি ৰাভা ফালি পৰিছে ঘটনাটো আচলতে কেনেকুৱা আছিল নগাঁৱতেই সমগ্ৰ ঘটনা হৈছিল আৰু তাৰ পাছতে জখলাবন্ধাৰ সমীপত এই ঘটনাৰ ৰূপ দিয়াৰ চেষ্টা কৰা হৈছিল যে এয়া এক এক্সিডেণ্ট এয়া এক দুৰ্ঘটনা কিন্তু কোনেও এই ঘটনাক সহজভাৱে মানি ল'ব পৰা নাই গাড়ীখন দেখিলেই গাড়ীখনে সকলো কথা কৈ যায় এইখন গাড়ী দেখিলেই সকলো কথা কৈ যায় যে এইখন গাড়ীত দুৰ্ঘটনা হ'বই নোৱাৰে এইখন গাড়ীত জুনমণি ৰাভাৰ মৃত্যু হ'বই নোৱাৰে হয়তো পূৰ্বতে হত্যা কৰা হৈছে আৰু তাৰ পাছতে এনেধৰণৰ ৰূপ দিয়াৰ চেষ্টা কৰা হৈছিল আৰু তাৰ পাছত আহিল বিশেষ ৰিপৰ্টটো মৰণোত্তৰ পৰীক্ষাৰ ৰিপৰ্ট যিটো ৰিপৰ্টৰ বাবে সকলোৱে অপেক্ষা কৰে কিন্তু মৰণোত্তৰ পৰীক্ষাৰ ৰিপৰ্টত বাৰে বাৰে উল্লেখ আছে এপ্ৰক্সিমেট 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 মানে কি প্ৰায়ে প্ৰায়ে মানুহে দুখ পায় নেকি আপুনি প্ৰায়ে দুখ পাইছে আপোনাৰ হাতত তেনেধৰণেতো হ'ব নোৱাৰে জুনমণি ৰাভাই কোন অংগত কিমান দুখ পাইছে কিমান ৰক্তক্ষৰণ হৈছে কোন হাৰ্টবিট কিমান দুখ পাইছে সকলো কথা স্পষ্টকৈ লিখিব লাগিছিল গতিকে চিকিৎসকে হ'ব নোৱাৰে সেইসকল যিসকলে জুনমণি ৰাভাৰ মৰণোত্তৰ পৰীক্ষাৰ ৰিপৰ্টটো সাজু কৰিছে উল্লেখ কৰিছে ফৰেনচিকৰ প্ৰাক্তন মুৰব্বী প্ৰদীপ চন্দ্ৰ শৰ্মাই তেওঁ উল্লেখ কৰিছে এই সমগ্ৰ ঘটনাৰ তদন্ত হ'ব লাগে প্ৰতিগৰাকী অসমীয়া এতিয়া চি বি আই তদন্ত বিচাৰিছে কিয় ষ্টেয়াৰিঙৰ ফিংগাৰপ্ৰিণ্ট লোৱা হোৱা নাছিল আৰু এইখন গাড়ীৰ অৱস্থা দেখিলে কোনেও নকয় যে এইখন গাড়ীত জুনমণি ৰাভাৰ মৃত্যু হৈছে